শোণিতপুৰ জিলা মিষ্টাৰ শ্ৰমিক সন্থাৰ ফালৰ পৰা বজৰুদ্দিন আজমল যিটো ঘৃণনীয় কাম কৰিলে, তেওঁ মূৰত টুপি, ধৰ্মৰ টুপি লৈ, ডিঙিত ফুলাম গামোচা লৈ, ধুনীয়া এখন কামিজ পিন্ধি পেলাই তেওঁৰ মূৰত ইমানে বেয়া, অন্তৰত ইমানে বেয়া ভাৱ তাৰ অন্তৰত। সেইদিনাখন আৰু সংবাদমেল নিজে মাতি পেলাই সাংবাদিক এজনক যি অপমান কৰিলে, যি লেতেৰা মাত মাতিলে অসমৰ ৰাইজত, জনমঞ্চত, গোটেইখন ৰাজহুৱা কৰিলে, বদৰুদ্দিন আজমলৰ আচলতে প্ৰকৃততে তেওঁৰ সাম্প্ৰদায়িক মানুহ, তেওঁৰ সাম্প্ৰদায়িক ৰাজনৈতিক দল এটা গঠন কৰাৰ কাৰণে সংখ্যালঘু, অসমৰ সংখ্যালঘু ৰাইজে গম পালে। গম পোৱাৰ পিছত তেওঁ কোনো তেওঁ নিজৰ স্বাৰ্থ সিদ্ধিকৰ ৰাজনৈতিক দল গঠন কৰিছে বাবে সংখ্যালঘু ৰাইজে তেওঁক এইবাৰ পঞ্চায়তত তেওঁক আঁতৰালে, তেওঁক ভোট নিদিলে, থানবান হ'ল তেওঁৰ দল, যাৰ ফলত তেওঁ মতিভ্ৰম হোৱাৰ কাৰণে আমাৰ সাংবাদিকজনে সেইদিনখন তেওঁ বেয়া ব্যৱহাৰ কৰিছে। গতিকে এইখন চৰকাৰক আমি আপত্তি জনাইছো, আহ্বান জনাইছো, চৰকাৰখন যদি নিষ্ঠা বা সৎ হয়, যদি অসমৰ ৰাইজৰ কাৰণে যে আইন সকলোৰ কাৰণে সমান হয়, এটেম্প টু মাৰ্ডাৰ বুলি কৈছিলে বদৰুদ্দিন আজমলৰ সাংবাদিকজনক। গতিকে অনতি পলমে এইখন চৰকাৰে বদৰুদ্দিন আজমলক গ্ৰেপ্তাৰ কৰিব লাগে, গ্ৰেপ্তাৰ কৰিব লাগে, আৰু অনতি পলমে তেওঁৰ সাংসদ পদ খাৰিজ কৰিব লাগে।